দীপাৱলীৰ মাজত মাত্ৰ কেইটামান ঘণ্টা বাকী থকা অৱস্থাত শিৱসাগৰ চহৰৰ যিবিলাক আতচবাজি থকা তথা ফটকা ব্যৱসায়িক প্ৰতিষ্ঠান আছে সেই ব্যৱসায়িক প্ৰতিষ্ঠানখনত অভিযান চলাইছে প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ডে। মই দেখুৱাইছোঁ ইয়াত বৰ্তমান এখন ব্যৱসায়িক প্ৰতিষ্ঠানত আছে, কাৰণ কেতবোৰ নীতি নিৰ্ধাৰণ কৰি দিছে, নিৰ্দেশনা দিছে, সেই নিৰ্দেশনাসমূহ পালন কৰি ব্যৱসায় কৰিছেনে বা অধিক প্ৰদূষণযুক্ত ফটক আতচবাজি বিক্ৰী কৰিছে সেই বিষয়ে তেওঁলোকে অভিযান চলাইছে। মই দেখুৱাইছোঁ বৰ্তমান এখন হৈছে শিৱসাগৰৰ গোপাল ষ্ট'ৰ, ইয়াত আহিছে, মই দেখুৱাইছোঁ ইয়াত জানিব বিচাৰিম। দাদা আপুনি ক'ৰ পৰা আহিছে? আমি পলিউশ্যন কণ্ট্ৰল বৰ্ডৰ পৰা আহিছোঁ, শিৱসাগৰ অফিচৰ পৰা। আমি এইটো তাৰমানে কি হৈছে, যিবিলাক ষ্টকিষ্ট আছে বা ৰিটেইলাৰ হোলচেলাৰ এইবিলাকত আমি এতিয়া আমাৰ যিটো প্ৰদূষণ নিয়ন্ত্ৰণ পৰিষদৰ যিটো গাইডলাইন আছে এই গাইডলাইনবিলাক আমি ডিষ্ট্ৰিবিউটো কৰিছোঁ আৰু এছঅপি দিছোঁ তেওঁলোকক, যাতে কোনো ধৰণৰ গ্ৰীণ কেকাৰ বা বেলেগ কোনো কেকাৰ্ছ তেওঁলোকে বিক্ৰী নকৰে আৰু যাতে বায়ু প্ৰদূষণটো ৰোধ কৰাৰ ক্ষেত্ৰত সকলোৱে একেলগে একমত হৈ যে এইটো মানে ৰোধ কৰিবলৈ চেষ্টা কৰে। আৰু এইবিলাক আমি লিফলেট তেনেধৰণে আমি গোটেই পাব্লিক আজি আমাৰ স্কুল স্কুলবিলাকত আমি চবতে আমি এইবিলাক ডিষ্ট্ৰিবিউট কৰিছোঁ। এতিয়া ক'ৰবাত তেনেকুৱা পাইছে নেকি য'ত আপোনালোকৰ এতিয়ালৈকে আমি নাই পোৱা তেনেকুৱা, কিন্তু দুই এটা আছে যদিও সেইখিনি আমি তেওঁলোকক এৱাৰনেছ কৰিছোঁ, কাৰণ একে কবতে আমি তেওঁলোকক মানে কিবা এটা আইনগত ব্যৱস্থা ল'বলৈ আমিও নিবিচাৰোঁ, কাৰণ ব্যৱসায়িক কথা আছে। গতিকে আমি তেওঁলোকক কৈছোঁ যে ভৱিষ্যতে তেওঁলোকে যাতে সেইখিনি নকৰিব আৰু এতিয়াও যিখিনি আছে সেইখিনি পৰাপক্ষত আপোনালোকে বিক্ৰীটো বন্ধ কৰিব। এয়া হৈছে শিৱসাগৰ প্ৰদূষণ নিয়ন্ত্ৰণ পৰিষদৰ পৰা এনেধৰণে অভিযান চলোৱা হৈছে। মই ইয়াৰ যিসকল গ্ৰাহক আছে, বিক্ৰেতা আছে, গ্ৰাহকৰ ভাষ্য ল'ম, আমি বিক্ৰেতাৰ ল'ম। বৰ্তমান দীপাৱলী শুভেচ্ছা জনাইছোঁ। নতুন বুলি চেমি হয় ফ্লাৱাৰ পটছ, এইখিনি অকণমান ফেঞ্চি টাইপত আহিছে আৰু ক্ৰেকাৰ্ছ খিনি ফেঞ্চি টাইপত, বাকী চব একে হয় বস্তু আগৰে হয়। মই দেখাইছোঁ এইখন ব্যৱসায়িক প্ৰতিষ্ঠানতো আহিলে প্ৰদূষণ নিয়ন্ত্ৰণ পৰিষদৰ আৰু বাকী যিবিলাক ব্যৱসায় প্ৰতিষ্ঠান আছে আতচবাজি বিক্ৰীৰ, বিশেষকৈ পাইকাৰী যিবিলাক ব্যৱসায়িক পাইকাৰী হাৰত যিবিলাকত বিক্ৰী কৰা হৈছে সেই ব্যৱসায়িক প্ৰতিষ্ঠানবিলাকত গৈছে প্ৰদূষণ নিয়ন্ত্ৰণ পৰিষদৰ বিষয়ববীয়াসকল। ইয়াত আৰু এগৰাকী আছে, কেনে চলিছে প্ৰস্তুতি দীপাৱলী? ঠিকে চলি আছে, যেনেকৈ প্ৰতিবছৰ তেনেকৈ চলি আছে। মই মানি চলিছোঁ আৰু যিখিনি ধৰক হেৰি কৰিছে তেওঁলোকে মানে বিক্ৰী মানা কৰিছে সেইখিনি নাই বিকা। মানে আপোনাৰ যিখিনি স্কিনাৰ কোড নাথাকে, গ্ৰীণ হেৰি নাথাকে, সেইখিনি মানে বিকিব কৈছে আৰু যিখিনি নাথাকে বিকিব পৰা নাই। হয়, যিবিলাক গ্ৰীণ কেকাৰ্ছ সেউজ ফটকা আছে আতচবাজি তথা ফটকা আছে সেই সেউজ ফটকা বা গ্ৰীণ কেকাৰ্ছবিলাকহে বিক্ৰী কৰিবলৈ নিৰ্দেশ দিছে প্ৰদূষণ নিয়ন্ত্ৰণ পৰিষদে আৰু এই নিৰ্দেশনা কিমান দূৰ মানি চলে ব্যৱসায়িক প্ৰতিষ্ঠানসকলে সেইখিনিও কিন্তু অনাগত সময়ত লক্ষণীয় হ'ব। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।